সকলে মই অর্থাৎ আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 10-26,000 পোষ্টৰ ৰিজাল্টৰ দিন ঘোষণা কৰা হৈছে এই সম্পৰ্কে তথ্য জনাম। বন্ধুসকল, ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে অহাকালি 18 অক্টোবৰ 2022 ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। আৰু এই সম্পৰ্কে তেখেতে টুইট কৰিছে আৰু টুইটত কি লিখিছে আপোনালোকক জনাম। NKTV-ত ইয়াতে চাইছে আপোনালোকে যে কাইলৈ 26,000 চাকৰি চতুৰ্থ বৰ্গৰ ফলাফল ঘোষণা কৰিব। মুখ্যমন্ত্ৰীয়ে ক'লে 26,000 চাকৰি চতুৰ্থ বৰ্গৰ ফলাফল ঘোষণা কৰিব বুলি কৈছে আৰু এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। তেতিয়াতে মুখ্যমন্ত্ৰীয়ে টুইট কৰিছে, আই এম হেপী টু ইনফৰ্ম ডেট আছাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 4 পোষ্ট ইজ এনাউন্সিং ইটস ৰিজাল্ট ফৰ দ্য ৰিটেন টেষ্ট অন 18 অক্টোবৰ 2022। আই হোপ দিছ ট্ৰেন্সপাৰেণ্ট প্ৰচেছ উইল প্ৰভাইড দ্য য়ুথ অফ আছাম এণ্ড অপৰচুনিটি টু ছাৰ্ভ দ্য ষ্টেট। তো ইয়াতে গুৰুত্বপূৰ্ণ তথ্য কোৱা হৈছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে 18 অক্টোবৰত অসমৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো ফৰ্থ পোষ্ট ক্লাছ ফৰ্থ পোষ্ট ইয়াৰ ৰিজাল্ট এনাউন্স কৰা হ'ব। আৰু আপোনালোকে ৰিজাল্টটো কেনেদৰে চাব হয়তো অৱশ্যে সকলোৱে জানে যে sevaonline.org-ত আপোনাৰ ৰিজাল্টটো উপলব্ধ হ'ব। ফ'ৰ্থ গ্ৰেডৰ যিটো পোষ্টৰ ৰিজাল্ট, সেই ফ'ৰ্থ গ্ৰেডৰ ৰিজাল্টটো sevaonline.org-ত আপোনালোকে চাব পাৰিব। আপোনালোকৰ যিখিনি ৰোল, যিখিনি নম্বৰ, সেইটো এণ্টাৰ কৰাৰ পিছত পাছৱৰ্ড বা এপ্লিকেশ্যন আইডি এণ্টাৰ কৰাৰ পিছত আপুনি বেছি ডিটেইলছখিনি এপ্লাই কৰাৰ পিছত এণ্ট্ৰি কৰি আপুনি আপোনাৰ যিখিনি ৰিজাল্ট, সেই ৰিজাল্টখিনি চাব পাৰিব। আৰু অহাকালি অৰ্থাৎ 18 অক্টোবৰত প্ৰকাশ পাব অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্লাছ 4 পোষ্টৰ ৰিজাল্ট। আৰু এই ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, ভিডিঅ'টো বন্ধু বান্ধৱীলৈ যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, সকলোৱে অৱগত হওক এই খবৰটো। আজিলৈ এৰিছোঁ, ধন্যবাদ।